নিশ্চয় পৰিছে আপুনি, বা আজি নহ'লেও কাইলৈ হয়তো পৰিব। আপোনাৰ ক্ষত বিক্ষত হিয়াৰাৰত প্ৰেমেই জড়িত নহয় জানো? প্ৰেমত পৰি নিজক হেৰুৱাই পেলালো বুলি বহুতেই দাবী কৰে, যদিও মোৰ অনুভৱ কিন্তু অকণ বেলেগ। সঁচা প্ৰেমে কেতিয়াও আপোনাক নেহেৰুৱাই, বৰঞ্চ আপোনাক বিচাৰিহে উলিয়ায়। বহুতেই কয় প্ৰকৃত প্ৰেমত প্ৰাপ্তি নাই, কিন্তু মোৰ যুক্তিত আকৌ সঁচা প্ৰেমত প্ৰাপ্তি অবিহনে কোনো পথ নাই। নগৰীয়া ছোৱালীৰ প্ৰেমত হয়তো বেছিভাগেই পৰিছে, নহয়নে বাৰু? কিন্তু সেই আকাশৰ নীলা ভাল পোৱা গাঁৱৰ ছোৱালীৰ প্ৰেমত পৰিছে জানো কেতিয়াবা? পৰিবচোন কেতিয়াবা। সৰিয়হ খেতিডৰাৰ মাজে মাজে উৰি ফুৰা সৌ গাঁৱলীয়া পখিলাজনীৰ প্ৰেমত। আজি মই আপোনালোকলৈ লৈ অহা মোৰ কবিতাৰ শিৰোনামা, গাঁৱৰ ছোৱালীৰ প্ৰেমত পৰিছেনে আপুনি? তাই প্ৰেম শব্দ বুজি নাপায়, প্ৰেম শব্দলৈ তাই ভয় খায়। ভাল পাওঁ বুলি ক'লে আকৌ মিচিকীয়া হাঁহিটিৰে বেকাকৈ চায়। গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড নামবোৰ তাই খুব বেয়া পায়। টিভিৰ অসমীয়া নায়ক নায়িকাৰ সাধাৰণ প্ৰেম আকৌ তাইও মনে মনে নিবিচৰা নহয়। তাইৰ শৰীৰটো নগ্ন নহ'ব পাৰে, উৰুৰ ওপৰত তাই মিনি স্কাৰ্ট নিপিন্ধিব পাৰে, কিন্তু আপুনি এবাৰ ভাল পাই চাওক তাইক। তাইৰ অন্তৰখনি কাছৰ দৰে স্বচ্ছ। পৰিছেনে কেতিয়াবা আপুনি গাঁৱৰ ছোৱালীৰ প্ৰেমত? বিশ্বাস কৰক, তাই সঘনাই কান্দিব পাৰে, তাই আপোনাৰ লগত অভিমান ঘনাই কৰিব পাৰে, কিন্তু বিশ্বাস কেতিয়াও ভাঙিব নাজানে। অসহ্য যন্ত্ৰণাৰ কোব তাই অকলে বুকু পাতি ল'ব পাৰে। আপোনাৰ শুকান হিয়াটো তাই মৰম মেৰিয়াব পাৰে। আপোনাৰ অলপ মৰমৰ পৰশত তাই শান্তিৰ সুগন্ধি সিঁচি দিব পাৰে। ফটা পেণ্টবোৰ পিন্ধি তাই আপোনাৰ বাইকত নুঠিব পাৰে। হাতত হাত ধৰি আপোনাক ভাল পাওঁ বুলি নক'বও পাৰে। কিন্তু বিশ্বাস কৰক, নীলিম আকাশৰ তলত তাই মাথো আপোনাৰে সপোন দেখে। পৰিবচোন কেতিয়াবা আকাশৰ নীলা ভাল পোৱা সৌ গাঁৱলীয়া ছোৱালীৰ প্ৰেমত। সমস্ত পৃথিৱীখনৰ সুখ আপোনাৰ নামত কৰি দিব। জীৱনে মৰণে মাথো আপোনাকে খুজিব। অভিমানবোৰ মাথো আপোনাক কাষত পালেই কৰিব। কিন্তু তাই যে কেতিয়াও আপোনাক ব্যৱহাৰ কৰি এৰি নাযায়, কাৰণ তাই ভাল পোৱাতকৈ বিশ্বাসৰ আৱেগ বেছি বুজি পায়। ধন্যবাদ।